হেল্ল' এভৰিৱান, আজি বনাব লৈছোঁ গমৰ লাডু। একেবাৰে সহজ ষ্টাইলত হোটেলত বনোৱা যোনটো গমৰ লাডু হয় নহয়, তাতকৈ বেছি সোৱাদ লগা হয়। এইদৰে যদি আপোনালোকে গমৰ লাডুটো বনায়, বহুত বেছি সোৱাদ লগা হয় আৰু লগতে বহুত বেছি উপকাৰিতা হয় আমাৰ শৰীৰৰ কাৰণে। গমটো আমাৰ শৰীৰৰ কাৰণে কিমান উপকাৰিতা আপোনালোকে হয়তো জানেই, আৰু যিসকলে নাজানে গুগলত চাই ল'ব পাৰে। হাড়ৰ কাৰণে, বিষৰ কাৰণে বহুত বেছি উপকাৰিতা হয়। ঠাণ্ডা দিনত বিশেষতে এই গমটো খাবই লাগে। গমৰ এই লাডুটো বনাবৰ কাৰণে মই 100 গ্ৰাম গম লৈ লৈছোঁ, লগতে 100 গ্ৰাম বাদাম আৰু 100 গ্ৰাম কাজু লৈ লৈছোঁ। আৰু এয়া দুটা শুকান নাৰিকল মই ধুনীয়াকৈ কাদ্দুকাছ কৰি লৈছিলোঁ। ল'ৰাটো এনেই বহি আছিল কাৰণে তাক দি দিছিলোঁ কাদ্দুকাছ কৰি ল'বলৈ। সি কাদ্দুকাছ কৰি দিছিলে। যদি আপোনালোকৰ হাতৰ সময় কম থাকে নহয়, তেতিয়াহ'লে মিক্সিত পিচি গুড়ি কৰি ল'ব পাৰে। একদম পূৰা পাউডাৰ কৰি দিব নালাগে, আৰু যেনেকৈ আমাৰ ডেচিকেটেড ক'ক'নাটটো হয় নহয়, ঠিক তেনেধৰণে, বা ৰুকনি এখন দি ৰুকিও ল'ব পাৰে। আনফালে এটা কেৰাহীত মই দালি দিয়া চামুচখনেৰে 2 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউটো অকণমান গৰম হোৱাৰ লগতে এতিয়া মই গমখিনি ভাজি ল'ম। আৰু গমটো যেতিয়া ভাজে নহয়, অলপ অলপকৈ দিব লাগে, মানে গমটো ফুলি আহে নহয়। ফুলি আহিলে যদি সৰহকৈ দি দিয়ে নহয়, গোটেইখিনি আঠাৰ দৰে লাগি ধৰে, আৰু তেতিয়া ঘিউটো বহুত বেছি পৰিমাণে লগা হৈ যায়। একেবাৰে অলপ অলপকৈ গম দি পেলাই মই এতিয়া গমখিনি ফ্ৰাই কৰি ল'ম। মোৰ 5-6 বাৰমান মই গমখিনি ফ্ৰাই কৰিব লগা হৈছে, আৰু ইয়াত মোৰ গমখিনি ফ্ৰাই হৈ গ'ল। কিন্তু কম সময়তে গমখিনি ধুনীয়াকৈ ফ্ৰাই হৈ যায়, একদম ধুনীয়াকৈ ফুলি যায় আৰু মচমচীয়া হৈ যায়। গোটেই ঘিখিনি শুহি ল'লে দেখিছেনে। আৰু 1 চামুচ ঘিউ এড কৰি দিছোঁ, আৰু ঘিউটো গৰম হোৱাৰ লগতে এতিয়া মই বাদামখিনিও ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ। আৰু আপোনালোকক ক'বলৈ পাহৰি গ'লোঁ, গমটো যেতিয়া ভাজে নহয়, গমটো ভাজোঁতে গেছৰ ফ্লেমটো ল' টু মিডিয়াম কৰি দিব। একেবাৰে ল' ফ্লেমতো ভাজিব নালাগে আৰু হাই ফ্লেমতো ভাজি ল'ব নালাগে। ল' টু মিডিয়াম ফ্লেমতে মই বাদামখিনিও ভাজি লৈছোঁ। 1 মিনিটমানত ধুনীয়াকৈ বাদামখিনি ভাজা হৈ গ'ল, বা বাদাম ভাজিব সকলোৱে জানেই। বাদামখিনিও মই উলিয়াই ল'ম। সেইখিনি ঘিউতে মই কাজুখিনিও ভাজি ল'ম। কাজুটো একেবাৰে কম সময় লাগে। কাজু আৰু বাদাম একেলগে ভাজি নল'ব আপোনালোকে। যদি ভাবে নহয় একেলগে দি দিওঁ বুলি, তেতিয়াহ'লে কাজুটো জ্বলি যাব আৰু বাদামটো ভাজা নহ'ব। কাজু আৰু বাদামখিনি আপোনালোকে ভাজাটো স্কিপো কৰিব পাৰে, কিন্তু ভাজি ল'লে অকণমান ভাল লাগে। আপোনালোকে ডাইৰেক্ট মিহি মিহিকৈ কাটি ল'ব পাৰে, বা মিক্সিত অকণমানকৈ পিচি ল'ব পাৰে, মানে দৰদৰাকৈ নাভাজাকৈও। কিন্তু মই ভাজি লৈ পেলাই ভাল পাওঁ, সেইকাৰণে মই ভাজি লৈছোঁ। আৰু ইয়াত যোনখিনি ঘিউ আছিলে, সেই ঘিউখিনি মই উলিয়াই দি দিওঁ, ছাইড কৰি থৈ দিলোঁ। আৰু এতিয়া মই ইয়াত 1 মুঠিমান হ'ব মানে মাখানা লৈ লৈছোঁ। মাখানাটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু দিলে ভাল লাগে। আৰু ইয়াত দেখিছেনে, মই ঘিউখিনিও ছাইড কৰি থৈ দিলোঁ। ঘিউ নোহোৱাকৈ, মানে অকল কেৰাহীটোত যিকণ ঘি লাগি আছে নহয়, সেইকণ ঘিতে মই মাখানিখিনি মচমচীয়া হোৱালৈকে ভাজি ল'ম। মাখানাটো দিলে বহুত বেছি ভাল লাগে, সেইকাৰণে মই এড কৰিছোঁ। আৰু মোৰ ছোৱালীজনীয়ে ভাল পায় মানে মাখানা দিলে, নহ'লে তাই মানে এই বাদাম দিয়াৰ কাৰণেই নাখায়েই। মাখানাখিনি মচমচীয়া হোৱাৰ লগতে মই ছাইড কৰি উলিয়াই থৈ দিলোঁ। আৰু লগতে যোনখিনি ঘিউ মই বাতিত উলিয়াই থৈছিলোঁ নহয়, সেই ঘিউখিনিও এড কৰি দিলোঁ। ওপৰৰ পৰা 2 চামুচ ঘিউ আৰু এড কৰি দিছোঁ। দি লৈ পেলাই মই এতিয়া ঘিউটো অকণমান মেল্ট হ'বলৈ দিম, আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিছোঁ। ল' ফ্লেমত এয়া মই আটা লৈ লৈছোঁ, পূৰা 1 কেজি আটা মই জুখি পেলাই লৈছোঁ। আটাটো মোৰ মিহি আছিলে, মাখনভোগ পেকেটৰ আটা হয়। যদি অকণমান গোটা গুটি থকা আটা হয় নহয়, তেতিয়াহ'লে চালনী এখনত চালি ল'ব। ইয়াত গোটা গুটি থাকিলে মানে লাডুটো ইমান ভাল নহয়। আৰু ইয়াত মোৰ কেৰাহীটো সৰু হৈ গৈছিলে কাৰণে মই বেলেগ এটা কেৰাহীলৈ ট্ৰান্সফাৰ কৰি ল'লোঁ। মানে অকণমান ডাঙৰ হ'লে, আহল বহল হ'লে মিলাবলৈ সুবিধা হয়, সৰু হ'লে মানে অশান্তি লাগে। আৰু মই একেৰাহে লৰাই থাকিম এতিয়া 30 মিনিটমানৰ কাৰণে। মোৰ ইয়াত পৰিমাণটো যিহেতু বেছি আছিলে, সেইকাৰণে মোক সময়ো অকণমান বেছিকৈ লাগিব। মানে টোটেল মোক 45 মিনিট সময় লাগিছিলে। আৰু মাজতে মই 1 চামুচ ঘিউ আৰু এড কৰি দিছিলোঁ। মানে টোটেল মোৰ আধা কেজি ঘিউ ইয়াত প্ৰয়োজন হৈছে। মানে 1 কেজি আটাৰ কাৰণে মই আধা কেজি ঘিউ ব্যৱহাৰ কৰিব লগা হৈছে। কিন্তু আপোনালোকে অকল ঘিউ দি নবনাওঁ বুলি ভাবিলে, তেতিয়াহ'লে ঘিউ আৰু তেল, মানে ৰিফাইন তেল মিক্স কৰি পেলাইও বনাব পাৰে। কিন্তু গমৰ লাডুটো সাধাৰণতে ঠাণ্ডা দিনত আমি নিজৰ শৰীৰৰ কাৰণে খাওঁ, যিহেতু ঘিউ দি বনালে বেছি ভাল হয়। আৰু এতিয়া মই 30 মিনিট হৈ গ'ল। 30 মিনিটত মই এতিয়া যোনখিনি নাৰিকল ৰুকি পেলাই থৈছিলোঁ, বা নাৰিকলখিনি কাদ্দুকাছ কৰি থৈছিলোঁ, সেই নাৰিকলখিনি এড কৰি দিম। আৰু লগতে ইয়াত মই 4 চামুচ খচখচ হয়, যিটোক পপি চিড বুলিও কয়, সেইটো এড কৰিছোঁ। এইটো স্কিপ কৰিব পাৰে আপোনালোকে, কিন্তু দিলে ভাল লাগে। আৰু লগতে মানে ঠাণ্ডা দিনত এইবিলাক খাব লাগে, নিজৰ মানে শৰীৰৰ হাৰ্ডিৰ কাৰণে বহুত বেছি উপকাৰিতা হয়। আৰু মই ইয়াত এতিয়া 1 চামুচ ইলাইচিও দি দিছোঁ। ইলাচিটো মই কুটি লৈ পেলাই দিছোঁ, মানে খুন্দনাত খুন্দি লৈছোঁ। খুন্দি পেলাই মই ইলাচিটো এড কৰি দিছোঁ, যোনটো সেউজীয়া ইলাচি হয়। আৰু একেৰাহে লৰাই থাকিম আৰু 15 মিনিটমানৰ কাৰণে, মানে নাৰিকল এড কৰি পেলাই 15 মিনিটমানৰ কাৰণে লৰাই থাকিম। টোটেল মোক 45 মিনিট সময় লাগিছে। আপোনালোকে ঘড়ী চাই পেলাই এই ৰেচিপিটো বনাব পাৰে, বহুত বেছি মানে ভাল হয় তেতিয়া। আৰু গেছৰ ফ্লেমটো ল' ৰাখিব, একেবাৰে ল' ফ্লেমতে গোটেই প্ৰচেছটো কৰিব লাগে। আৰু এতিয়া মোৰ টোটেল 45 মিনিট হৈ গ'ল। আটাখিনি কালাৰো সলনি হৈ গ'ল সম্পূৰ্ণৰূপে, আপোনালোকে দেখিছে। এতিয়া মই এইখিনি উলিয়াই ছাইড কৰি থৈ দিম, এখন প্লেটত উলিয়াই দিম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম। আৰু ইয়াত মোৰ গমখিনিও ৰেডি হৈ আছিলে। গমখিনিও মই বাতি এটা দি অকণমান ভাঙি দিছোঁ, কিন্তু মিক্সিত পিচি নল'ব। মিক্সিত পিচি ল'লে একেবাৰে গুড়ি হৈ যাব। বাতি এটা দি এনেদৰে ভাঙি দিলে ধুনীয়াকৈ ভাঙা যায়, বা হাতে অকণমান
অকণমান মোহাৰিও দিব পাৰে লগতে বাদাম আৰু কাজুখিনিও মই দৰদৰাকৈ পিচি ল'লোঁ মাখানাখিনি একদম পূৰা ধুনীয়াকৈ মিহিনকৈ পিচি ল'লোঁ পাউডাৰ বনাই ল'লোঁ ইয়াত মোৰ পৰিমাণটো বেছি আছিলে খচখচটো অকণমান কম নিচিনা লাগিছিলে কাৰণে মই 2 চামুচ আৰু এড কৰি দিছোঁ খচখচটোক পপি চিড বুলিও কয় আপোনালোকে গুগলত চাই ল'ব পাৰে লাডুকেইটা মিঠা কৰিবৰ কাৰণে আপোনালোকে গুড় ল'ব পাৰে আৰু মই আজি চেনি লৈ লৈছোঁ 1 কেজি আটাৰ কাৰণে ইয়াত মই 400 গ্ৰাম চেনি লৈ লৈছোঁ চেনিখিনি একদম ধুনীয়াকৈ মিক্সিত পিচি পাউডাৰ বনাই লৈছোঁ আৰু ধ্যান ৰাখিব আটাখিনি একদম পূৰা ধুনীয়াকৈ ঠাণ্ডা হোৱাৰ পিছতহে আমি চেনিখিনি এড কৰিব লাগিব নহ'লে চেনিয়ে পানী এৰি দিলে গোটেইটো পানী পানী হৈ যাব লাড়ুকেইটা আমি বান্ধিব নোৱাৰিম আটাখিনি যেতিয়া একদম ধুনীয়াকৈ ঠাণ্ডা হৈ গ'ল হাতে চুব পৰা হৈ গ'ল নহয় তেতিয়া মই চেনিখিনি ইয়াত এড কৰি দিছোঁ আৰু ধুনীয়াকৈ এইখিনি মিলাই ল'ম অকণমান চেনি ছাইড কৰি ৰাখি থৈছোঁ যদি মিঠাটো অকণমান বেছি নিচিনা পাওঁ বা জোখৰ নিচিনা পাওঁ তেতিয়াহ'লে এড নকৰোঁ কিন্তু মই এড কৰিব লগা হৈছিলে মানে 1 কেজি আটাৰ কাৰণে 400 গ্ৰাম চেনি একদম ধুনীয়া জোখৰ মিঠা হয় যদি আপোনালোকৰ মানে অকণমান বেছি মিঠা খায় তেতিয়াহ'লে পূৰা আধা কেজি দি দিব পাৰে বা অকণমান কমাই দিব পাৰে তো নিজৰ হিচাপ অনুসৰি দিব পাৰে এতিয়া মই লাড়ুকেইটা বনাই ল'ম প্ৰথমতে ভগৱানৰ ভোগৰ কাৰণে উলিয়াই ল'লোঁ পইচাৰ কাৰণে লাড়ুকেইটা বান্ধি পেলাই ছাইড কৰি দিলোঁ আৰু বাকীখিনি লাড়ু একদম ধুনীয়াকৈ বান্ধি ল'ম লাড়ু চাইজটো নিজৰ হিচাপ অনুসৰি সৰু ডাঙৰ বনাই ল'ব পাৰে মই মিডিয়াম চাইজৰ লাড়ুকেইটা বনাই লৈছোঁ আৰু একেবাৰে সহজতে লাড়ুকেইটা বান্ধা যায় নিজৰ হিচাপ অনুসৰি লাড়ুকেইটা বান্ধি ল'ব পাৰে বা কাৰোবাৰ সহায় লৈ পেলাইও বান্ধি ল'ব পাৰে লাড়ুকেইটা বনাই ল'ব পাৰে যদি আটাখিনি মানে ভাজি থাকোঁতে হাতখন বিষাই যায় নহয় তেতিয়া আপোনালোকে মানে গেছৰ ফ্লেমটো হাই কৰিও নিদিব বা হাইটো মিডিয়াম কৰিও নিদিব বা মিডিয়াম ফ্লেমো কৰি নিদিব একেবাৰে ল' ফ্লেমতে মানে এই লাড়ুটো বনাব লাগে আৰু ৰখিও দিব নালাগে যদি আটাখিনি পুৰি যায় নহয় তেতিয়াহ'লে লাড়ুটো সোৱাদটো একদম বেয়া হৈ যাব কাৰোবাৰ সহায় লৈ ল'ব লাগিলে কিন্তু একেবাৰে গেছৰ ফ্লেমটো একেবাৰে ল' ফ্লেমতে মানে অকণমান সময় লাগিলেও ভাজিব আৰু বহুত বেছি সোৱাদ লগা হয় ৰেচিপিটো যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰো কৰি দিব বাহিৰৰ পৰা কিনি অনা গমৰ লাডুটোতকৈ ঘৰত বনোৱাটো বহুত বেছি সোৱাদ লগা হয় এবাৰ যদি ট্ৰাই কৰি চাব বহুতেই বেছি ভাল পাব আপোনালোকৰ ঘৰৰ সকলোৱে